80-90 দশকৰ জুবিনৰ কণ্ঠ আৰু আজিৰ জুবিনৰ কণ্ঠৰ মাজত জুবিনে নিজে কি পাৰ্থক্য দেখে? পাৰ্থক্য মানে কি, সেইটো সময়ত মই বহুত বেছি হাই গাই ভাল পাইছিলোঁ। আজিকালি মই বহুত বেছি চিঞৰ গাই ভাল নাপাওঁ। মই মেচিয়ৰ্ড এটা, যে মোৰ 50 বছৰ হৈছে, মোৰ এটা মেচিয়ৰ্ড ভইচ, মই সেইটোত গাই ভাল পাওঁ। আৰু মোৰ এটা মানে হেৰি, এটা অপৰাধ এটা হৈ গ'ল যে মই প্ৰথম অৱস্থাত ইমান মানে ওপৰ ওপৰ গানবোৰ গালোঁ, গোটেই বোম্বেটো গৈ পেলাই মোক মানে হাৰাশাস্তি কৰি মাৰে গোটেই চিঞৰাই চিঞৰাই। সেইটো বস্তু ভাল নোপোৱা হ'লোঁ এতিয়া। মই এতিয়া আৰামছে ধুনীয়া কমফৰ্টেবল স্কিলত, আৰু সেইটোৱে হ'ব লাগে। মানে এনেই জবৰদস্তি গান এটা হাই বনাই দিলি, এতিয়া মানে ৰেঞ্জ দেখুৱাৰ মোৰ সময় নাই। এটা সময়ত দেখুৱালোঁ, এতিয়া ক্লাছটো দেখুৱাব লাগে। জুবিন গাৰ্গ এজন শিল্পীৰ লগতে খুব এটা ৰসাল মানুহ, জমাই ভাল পায় খুব বেছি জুবিন গাৰ্গে। এই আজি কিন্তু টোপনি ধৰি আছে দেই, আজি টোপনি ধৰি আছে, তথাপি ৰস আমি বহুত আড্ডা তাৰ মাজে মাজে দি আছোঁ, জমাই আছোঁ বাৰু অকণমান। এই ৰসাল পৰিৱেশবিলাকে জুবিন গাৰ্গক কেনেকৈ উৎসাহিত কৰে? এই মই ফুটিবাজ মানুহ, মোৰ একো নাই। মই য'ত ত'ত যি টি কৈ দিওঁ, যি টি কৰি দিওঁ, কোনো য'ত ত'ত মন গ'লে থাকিও দিওঁ। মোৰ কেতিয়াবা যোৰহাটৰ পৰা গুৱাহাটীলৈ বোলে মানুহক এতিয়া কিমান 4 ঘণ্টা লাগে, খুব বেছি মোক কেতিয়াবা 3 দিন লাগি যায়। চ' সেইকাৰণে মানে গৰিমাই সোধে মানে, তুমি কোন তাৰিখে পাবাহি বুলি সোধে। কিন্তু বোলে মই গৈ আছোঁ, মই গুৱাহাটী গৈ আছোঁ, কোন তাৰিখে পাবাহি বুলি কয়। মানে কোনো ঠিক নাই, মানে কৈ নগাঁৱত থাকি দিলোঁ ক'ৰবাত, ক'ৰবাত মন গ'লে ইয়াত থাকি দিওঁ, আজি নাযাওঁ। সেইদিনা মই লখিমপুৰৰ পৰা ডিব্ৰুগড়ৰ পৰা গুৱাহাটী মোৰ 6 দিন লাগিলে। মই নেক্সট ডে' ঘূৰি অহা কথা গুৱাহাটী, তো ৰিদীপ মোৰ লগত আছে। ৰিদীপে কৈছে আজি 23 তাৰিখ ন, গুৱাহাটী আহি পাইছে মই 27 তাৰিখে, মই 23 তাৰিখে আহি পাব লাগে। বোলো ৰিদীপ এইবোৰ জমি থাকে, একো নাই, এয়াই জীৱন, এইটোৱে জীৱন, একো নাই। তোমাৰ বন্ধুৱে আচল শক্তি নেকি? বন্ধু বুলি নহয়, ইটছ নট ফ্ৰেণ্ড, ইটছ লাইক ইটছ ফলোয়িং। ফ্ৰেণ্ড ফলোয়িং আছে, বন্ধু বাৰু আছে, এটা এটা চাৰ্কুল আছে যি ক্লজ ফ্ৰেণ্ডছ, আৰু ফ্ৰেণ্ড ফলোয়িংটোৱে মোক হেল্প কৰে যথেষ্ট, সেইটো মই ক'বই লাগিব। যদিও চেলফিটো অকণমান বোৰ কৰে। চেলফিৰ ব্যাখ্যাটো কি তোমাৰ মতে? চেলফি মানে মই এতিয়া মোৰ এনেকুৱা হৈ গ'ল, মই পূজা চাবলৈ যাব নোৱাৰোঁ, মন গ'লেও ৰাস, মোক আজি কোনোবা কোনোবাই সুধি আছে দাদা ৰাস চাবলৈ নাহে নেকি, মই বোলো ৰাস চাবলৈ মই কেনেকৈ যাম বাৰু, সেইটো ৰাস হৈ নাথাকিব, বেলেগ হ'ব কিবা। চাবলৈ মন যায়, ইমান ধুনীয়াকৈ পাতে ডাঙৰকৈ, ক'তো যাব নোৱাৰোঁ, এইটো খালি অকল চেলফি চেলফি চেলফি, মানে চেলফিটো এটা মানে বেলেগ ধৰণৰ বস্তু জন্ম হ'ল মানে পৃথিৱীৰ। তাক মই মাৰি পেলাম, তাক গুলিয়াই মাৰি পেলাম, মইতো নিশ্চিত তুমি গুলিয়াই মাৰি পেলাই, কোনে যে উলিয়ালে চেলফিটো মানে, এইটো কি হ'বলৈ গৈ আছে জুবিন। আৰু সৰু সৰু বাচ্চা মানে মোবাইলডাল দি দিয়ে, ইমান ইমান দি পোৱালি, তাহাঁতক মই মোবাইল কিয় দিব লাগে, চুবই দিব নালাগে আচলতে। আংকল চেলফি, মামা চেলফি, মই বোলো চেলফিবলৈ শিকিলি। আগতে এটা চামেহে পাৰিছিলে ইয়ং জেনেৰেশ্যন, এতিয়া বুঢ়ী সময়ততো, আমাৰ সময়ততো চেলফি বুলি আমি শুনাই নাছিলোঁ, শব্দকে শুনা নাই। কেমেৰাটো দেখিছোঁ বাৰু, মোৰ ঘৰত মোৰ দেউতাৰ 2টা কেমেৰা আছিলে, ইয়াচিকা আছিলে আৰু কিবা এটা আছিলে, সেই কেমেৰাতে যি ফটো আৰু ষ্টিল ফটো। চেলফি চেলফি চেলফি, আজিকালি আকৌ মুখখন জোঙাও কৰি দিয়ে এনেকৈ, দাদা দুই এটাই তোমাৰ গালত এনেকৈ লগাই দিয়ে নহয়, দাদা পাউট কৰি দিয়কচোন, অঁ সেইটোও কয় নেকি, অঁ সেইটোও কয় কিছুমানে। প্ৰথম প্ৰথম বোলো এইটো পাউটটো কি বস্তু, তাৰপিছত গম পালোঁ মুখখন জোঙা কৰি দিব লাগিব এনেকৈ। তুমি আকৌ ইয়াৰ নামটো বেলেগ দিছিলে নহয়, চেলফিৰ নাম, এইবিলাক লৈ নাই বুলি খং উঠিলে কওঁ, বাল্ফি বুলি কৈ দিওঁ, চেলফি বাল্ফিবোৰ নানিবি বুলি কওঁ। এইটো পৰা নাই, এইটো একো নাই, চেলফি ইজ গুড বাট ইটছ এ মেমৰি। নাই এটা সময়ত আকৌ এইবিলাক বস্তু নাথাকিলেও তোমাৰ বেয়া লাগিব নহয়নে? সেইটো হয়, খালি মানে বৰ বৰ বেছি ঠেলা হেঁচা হয় কিছুমান জেগাত, আৰু কেতিয়াবা মানে অকণমান বেলেগ চিন্তাত থাকিলে অনুভৱতে চেলফি চেলফি চেলফি, মই কাকো ডিপ্ৰাইভ নকৰোঁ, কেতিয়াও না নকৰোঁ, আৰু কাকো মই বেয়াকৈ নকওঁ কেতিয়াও,
কেতিয়াবা অকণমান খং উঠে আৰু উপায় নাই আৰু নিজক কণ্ট্ৰল কৰি থওঁ চেলফিৰ ব্যাখ্যাটোৱে নাই তুমি সন্তুষ্ট হোৱা মোৰ কথাটো হ'ল সেইটো বি হেপি তুমি সদায় সেইটো থাকা ন মই সেইটো তই সন্তুষ্ট হ মোৰ যি হয় বি হেপি মোৰ একো নাই আৰু সেনেকৈ যে কিমান মানুহক তুমি সন্তুষ্ট কৰিলা নিজে নিজৰ কথা চিন্তাই নকৰোঁ নিজৰ জীৱনটোত সেনেকৈ বহুত মানুহক তুমি সন্তুষ্ট কৰিলা মই হেপি থাকিলে ভাল পাওঁ আৰু মানুহ ইউ শ্বুড কিপ স্মাইলিং তুমি কিবা পাইছা নাই নাপাইছা বেলেগ কথা কিন্তু তোমাৰ গাত হাত দি পেলাই বহুত মানুহেই বহুতখিনি পাইছে চিনেমা জগত সংগীতৰ জগতত কিছুমানে পাইছে চাগে আই ট্ৰাই টু হেল্প ইটছ নাথিং এটা বন্ধুৰ ব্যাখ্যাটোৰ পৰা আমি চেলফি লৈ গুচি আহিলোঁ এতিয়া মই তোমাৰ পৰা এটা ব্যাখ্যা বিচাৰিছোঁ প্ৰেম কি তোমাৰ মতে প্ৰেমটো বেলেগ বেলেগ ধৰণৰ এটা আখ্যা থাকে প্ৰেমৰ মই জীৱনত বহুত ছোৱালী লগ পাইছোঁ চবেই বেলেগ বেলেগ ধৰণে ভাল পায় মোক কোনোবাই ককাক হিচাপে ভাল পায় কোনোবাই প্ৰেমিকা হিচাপে ভাল পায় কোনোবাই পুতেক হিচাপে ভাল পায় চ' মাইকী মানুহৰ প্ৰেমৰ আখ্যানবিলাক বেলেগ বেলেগ থাকে মই চব ধৰণৰ দেখিছোঁ আৰু মই লাকি চাগে সেইটো কাৰণে যে মোক সৰুৰ পৰা বৃদ্ধজনলৈকে মোক ভাল পাইছে বেলেগ বেলেগ ধৰণে নিজৰ নিজৰ দৃষ্টিত চ' সেইকাৰণে প্ৰেমৰ মানে এটা সংজ্ঞা এটাটো বৰ দিগদাৰ প্ৰেমটো এটা অদ্ভুত এটা কি বুলি ক'ম এতিয়া ক'বলৈ দিগদাৰ আচলতে প্ৰেমৰ কথা ব্যাখ্যা কৰিব নোৱাৰি প্ৰেমটো আচলতে সেইটো মানে অকল মই বুলি নহয় এইটো কালি দেশক সুধিলেও ক'ব নোৱাৰিব যে হোৱাট ইজ লাভ তেওঁ ক'ব নোৱাৰে কিন্তু বাসনাই প্ৰেম নহয় তুমি তেনেকুৱা মানুহ তুমি জীৱনত কাৰোবাৰ কাৰণে ত্যাগ কৰিছা কাৰোবাৰ বাবে উৎসৰ্গিত হৈছা দুখীয়া মানুহখিনিৰ কাৰণে উৎসৰ্গিত সেইবিলাকতো প্ৰেম সেইবিলাক প্ৰেম সেইবিলাক সেইকাৰণে প্ৰেমৰ সংজ্ঞা দিব নোৱাৰি মানে কাক কেনেকৈ মৰম লাগে মই আচলতে প্ৰেমতকৈ মই মৰমটো বেছি মই হেৰি কৰোঁ যে য'ত মৰম থাকে তাত কোনো স্বাৰ্থ নাথাকে আৰু অকল যদি প্ৰেমলৈ মই গুচি যাওঁ তাত স্বাৰ্থ আছে কিন্তু বিনিময়টো তুমি খুব বেয়া পোৱা মই সেইকাৰণে ইংলিছত কিন্তু প্ৰেম আৰু মৰম বুলি দুটা বস্তু নাই অকল লাভ আছে কিন্তু আমাৰ অসমীয়াত ইমান ধুনীয়া যে প্ৰেমো আছে মৰমো আছে গতিকে মই মৰমটোত বেছি গুৰুত্ব দিওঁ কাৰণ মৰমটোৰ লগত কেয়াৰ থাকে যি কেয়াৰ কৰে প্ৰেমটোতো প্ৰেমটো কি আৰু এটা ৰাতিও প্ৰেম থাকে কিছুমানৰ কিছুমানৰ 20 বছৰৰ প্ৰেম থাকে কিছুমানৰ গোটেই জীৱনৰ প্ৰেম থাকে কিন্তু মৰমটো আজীৱন থাকে এজন মানুহক তুমি 10 বছৰ লগ পাইছা আৰু কাৰোবাক তুমি 5 মিনিট লগ পাইছা 5 মিনিট লগ পোৱা মানুহজনো তোমাৰ কাৰণে আপোন হৈ যাব পাৰে নহয় আৰু 10 বছৰজনো 10 বছৰে তুমি চিনি নাপাব পাৰা কি কোৱা তুমি সেইটো হয় আপোনত্ব তেনেকৈও আহে কেতিয়াবা নহয় তেনেকৈও আহে অঁ 5 মিনিটতো একেবাৰে বহুত বেছি ভাল লাগি যাব পাৰে বহুত বেছি বেয়া লাগিব পাৰে বুলি দুটা কথা থাকে আৰু 10 বছৰ 15 বছৰ বুলি আমি লগেই পোৱা নাই কিন্তু কিবা এটা কানেকশ্যন আছে ক'ৰবাত সেইটোও প্ৰেম থাকিব পাৰে সেইটো মৰম থাকিব পাৰে মেইন কথাটো মৰম আচলতে বেলেগ একো নাই মূল কথাটোৱে হৈছে মৰম মৰম এফেকশ্যন